हेलो एभरिवान আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ কি খবৰ সকলোৱে আশা কৰোঁ সকলোৱে ভাল নহয়নে আজি ভাবিছোঁ অকণমান চুলিৰ যত্ন লওঁ এই গৰম দিনত খোপাবিলাক বান্ধি থকা হয় নাই সেইকাৰণে একদম চুলিখিনি ৰাফ হৈ যোৱাৰ দৰে হৈছে সেয়ে ভাবিছোঁ অকণমান চুলিৰ যত্ন লওঁ আৰু আপোনালোককো দেখাই থাকিম কি চুলিৰ যত্ন লওঁ সেয়ে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু আজি আমাৰ নভুইৰোৱা হয় তাকে চাব আহিছোঁ আৰু নভুইৰোৱা আপোনালোকক দেখাম সেয়ে ভিডিঅ'টো অকণমান স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিল আৰু দেখিছেনে ইমান বেছি ৰ'দ সেয়ে ছাতি তাতি লৈ পেলাই নভুইৰোৱা চাব আহিছোঁ তো আপোনালোককো দেখাম তাৰ আগতে চুলিৰ যত্নটো কেনেকৈ লৈছোঁ সেইটো দেখাই লওঁ তো বলক এইখিনিৰ পৰাই ভ্লগটো আৰম্ভ কৰোঁ আজি মই ব্যৱহাৰ কৰিম ৱাও অনিয়ন হেয়াৰ মাস্কটো এইটো হেয়াৰ মাস্ক বহুত বেছি ভাল হয় মই আগতেও বহুত কেইবাৰ ব্যৱহাৰ কৰিছোঁ আৰু গৰম দিনত চাবচোন আমাৰ চুলিখিনি এনেও সৰে লগতে গুৰিখিনি অলপমান দুৰ্বল হৈ যায় যিহেতুকে তিতি থাকে হয়নে সেয়েহে মোৰো অকণমান চুলি নকৰা নহয় সেয়েহে ভাবিছোঁ আজি অনিয়নৰ এই হেয়াৰ মাস্কটোকে ব্যৱহাৰ কৰোঁ আৰু আপোনালোকৰ ওচৰত যদিহে এনেকৈ হেয়াৰ মাস্ক নাই তেতিয়াহ'লে আপোনালোকে নিজেও ঘৰতে বনাই ল'ব পাৰে কেনেকৈ আপোনালোকে পিঁয়াজৰ হেয়াৰ মাস্ক বনাব ঘৰতে মই সেইটো ভিডিঅ'টোৰ মাজত কৈ যাম প্ৰথমে চাওক মই চুলিৰ পৰা যতখিনি ভালদৰে আঁতৰাই ল'ম আৰু মই চুলিখিনি কালিয়ে চেম্পু কৰি ধুই থৈছিলোঁ আপোনালোকে ইচ্ছা কৰিলে আগদিনাখন ধুই থ'ব পাৰে নাইবা আপোনালোকে যিদিনাখন চুলি ধুৱে সেইদিনাখনো আপোনালোকে হেয়াৰ মাস্কটো ব্যৱহাৰ কৰিব পাৰে আৰু মই অকণমান এয়া পানী লৈছোঁ নৰ্মেল পানী স্প্ৰে কৰি ল'ম চুলিখিনি মানে অকণমান তিতা কৰি ল'ম চুলিখিনি তাৰপিছত হেয়াৰ মাস্কটো ব্যৱহাৰ কৰিম এই হেয়াৰ মাস্কটো যিটো গোন্ধ একদম মাইল্ড গোন্ধ কিন্তু বহুত বেছি ধুনীয়া এতিয়া আৰু হেয়াৰ মাস্কটো চাওক মই এনেকৈ চুলিত ব্যৱহাৰ কৰিম আৰু কি কি বেনিফিট আছে মই আপোনালোকক কৈ যাম আপোনালোকে সেই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব চুলিত মই হেয়াৰ মাস্কটো লগাই থাকোঁ মানে আপোনালোকক কৈ দিওঁ আপোনালোকে ঘৰতে কেনেদৰে অনিয়ন হেয়াৰ মাস্ক অৰ্থাৎ পিঁয়াজৰ হেয়াৰ মাস্ক বনাব পাৰিব তাৰ কাৰণে এটা পাত্ৰত আপোনালোকৰ নিজৰ চুলিৰ অনুপাতে 3 বা 4 চামুচৰ পৰিমাণে ডাঠ দৈ ল'ব দৈটো ডাঠ হ'লে ভাল যদিহে পাতল হয় তেতিয়াহ'লে চুলিৰ পৰা বৈ আহে সেইটো ভাল নালাগে সেইকাৰণে অকণমান ডাঠ দৈ ল'ব আৰু দৈখিনিৰ লগত আপোনালোকে কি কৰিব এটা ডাঙৰ চাইজৰ পিঁয়াজ এফাল ভালদৰে পিচি লৈ তাতে 2 বা 3 চামুচৰ পৰিমাণে পিঁয়াজৰ ৰস দি দিব আৰু আপোনালোকে যদিহে চুলিখিনি বেছিকৈ মইশ্চাৰাইজ কৰিবলৈ বিচাৰিছে তেতিয়াহ'লে আপোনালোকে দিব পাৰে 1 বা 2 চামুচৰ পৰিমাণে মৌজোল নাইবা 1 বা 2 চামুচৰ পৰিমাণে আপোনালোকে গ্লিচাৰিন ইয়াতে ব্যৱহাৰ কৰিব পাৰে আৰু যদিহে আপোনালোকৰ উফি সমস্যা আছে সেই উফি সমস্যা দূৰ কৰিবলৈ তাত আপোনালোকে 1 বা 2 চামুচৰ পৰিমাণে নেমু ৰসো দিব পাৰে যিহেতুকে পিঁয়াজৰ অকণমান গোন্ধটো বেয়া মানে স্মেল ওলাই থাকে সেয়েহে আপোনালোকে পিঁয়াজৰ গোন্ধটো দূৰ কৰিবৰ কাৰণেও আপোনালোকে নেমু ৰস 1 বা 2 চামুচ দিব পাৰে নাইবা আপোনালোকে ইয়াতে 1 চামুচৰ পৰিমাণে নাৰিকল তেলো মিহলি কৰিব পাৰে নাইবা আপোনালোকৰ ওচৰত যদি এসেনশিয়েল অইল আছে সেইখিনিও ব্যৱহাৰ কৰি ল'ব পাৰে দেখিছেনে কিমান সহজতে আমি ঘৰতে অনিয়ন হেয়াৰ মাস্ক বনাই ল'ব পাৰোঁ দেখিছেনে এটা সাইডত মই হেয়াৰ মাস্কখিনি লগাই ল'লো এতিয়া মই সৰু সৰু সেকশন লৈ চাওক এইফালৰ চুলিটো এই হেয়াৰ মাস্কটো ভালদৰে লগাই ল'ম আমি যেনেদৰে স্পা কৰোঁ তেনেকৈ যদি আমি হেয়াৰ মাস্ক লগাওঁ আমি বেনিফিটখিনি বেছিকৈ পাব পাৰোঁ আৰু হেয়াৰ মাস্কখিনি আমি চুলিৰ গুৰিটো ব্যৱহাৰ কৰিব পাৰোঁ সেয়েহে কোনো টেনশ্যন নাই আপোনালোকে হেয়াৰ মাস্ক চুলিৰ গুৰিটো ভালদৰে ব্যৱহাৰ কৰি ল'ব অৰ্থাৎ চুলিৰ গুৰিৰ পৰা চুলিৰ আগলৈকে ভালদৰে হেয়াৰ মাস্কটো ব্যৱহাৰ কৰি ল'ব আজি মই যেটো ৱাও ৰেড অনিয়ন ব্ল্যাক সিড হেয়াৰ মাস্ক লগাইছোঁ এই হেয়াৰ মাস্কটোৱে আমাৰ চুলিখিনি নতুনকৈ গজাত সহায় কৰে যেতিয়া আমাৰ চুলিখিনি গজিব তেতিয়া আমাৰ চুলিখিনি ডাঠ হ'ব আমাৰ চুলিখিনি দীঘল হ'ব এই হেয়াৰ মাস্কটোৱে আমাৰ চুলিখিনি মিহি কৰাত সহায় কৰে অৰ্থাৎ স্মুথ কৰাত সহায় কৰে লগতে আমাৰ চুলিৰ আখফটা সমস্যাও দূৰ কৰাত সহায় কৰে সেয়েহে আপোনালোকে এই হেয়াৰ মাস্কটো এবাৰ নিশ্চয়কৈ ব্যৱহাৰ কৰি চাব পাৰে খুবেই ভাল হয় এয়া মই চাওক দুইটা সাইডতে ভালদৰে হেয়াৰ মাস্কখিনি লগাই ল'লো এতিয়া অকণমান চুলিখিনি এনেকৈ চাওক মাসাজ কৰি দিম যাতে গুৰিৰ পৰা আমাৰ চুলিখিনি স্মুথ হয় লগতে চুলি সৰা সমস্যা ভাল হয় এয়া দেখিছেনে মোৰ হেয়াৰ মাস্কটো লগোৱা হৈ গৈছে এতিয়া মই চুলিখিনি এনেকৈ ৰাখি দিম মেলি পেলাই আৰু প্ৰায় 1 ঘণ্টামান সময় কাৰণে ৰাখিম তাৰপিছত মই একো চেম্পু কণ্ডিচনাৰ নিদিয়াকৈ চুলিখিনি ধুই আহিম আৰু আপোনালোকক ৰিজাল্টটো দেখাই আছোঁ A few moments later
হেল্ল' এভৰিৱান, কি কৰি আছে আপোনালোকে? মই চাওক চুলি চেম্পু টেম্পু কৰি গা চা ধুই ধুনীয়াকৈ ফ্ৰেছ হৈ আহি গ'লোঁ। এতিয়া আৰু ভিতৰৰ কামত লাগোগৈ। এইখিনি আপোনালোকক কৈ দিওঁ যে মই চুলিখিনি চেম্পু কৰিয়ে ধুই আহিছোঁ। মই প্ৰথমে কৈছিলোঁ চেম্পু নকৰিলেও হ'ব, যদিহে আপোনালোকে হেয়াৰ মাস্কটো লগাই দুদিনমান ৰাখে তেতিয়াহ'লে হেয়াৰ মাস্কটোৱে কাম কৰিবলৈ সময় পায়। সেয়েহে আপোনালোকে ইচ্ছা কৰিলে এদিন বা দুদিনৰ পিছত চেম্পু কৰিব। কিন্তু মই যে বিয়ালৈ গৈছিলোঁ, বিয়ালৈ যোৱাৰ পিছত মোৰ মানে পানী সলনি হৈছে যে, সেয়েহে ডিঙিটো ইমান বেছি চেৰচেৰাই আছে, যাৰ কাৰণে মই চুলিখিনি আজিয়ে ধুই দিলোঁ। 2-3 দিন বোলো চুলিখিনি নাথাকোঁ, নহ'লে আৰু মোৰ অৱস্থা বেয়া হ'বগৈ। বেমাৰত পৰিলে এই যি গৰম কি হ'ব অৱস্থা হয়নে? সেয়েহে চুলিখিনি মই একেবাৰতে ধুই দিলোঁ। এতিয়া আৰু ভিতৰৰ কামত লাগোঁগৈ। মই আপোনালোকক ভিডিঅ'টো প্ৰথমতে কৈছিলোঁ আজি আমাৰ ঘৰত ন-ভুই ৰোৱা হয়। বহুত ঠাইত ন-ভুই ৰোৱা দিনাখনত খানা খায়, কিন্তু আমাৰ এইফালে খানা চানা খোৱাৰ ইমান নিয়মবিলাক নাই। তথাপিতো ৰোৱনীকেইজনীক ভাত সাজটো খুৱাব লাগিব, সেয়েহে ভিতৰৰ কামত লাগোঁগৈ আৰু আপোনালোককো দেখাই থাকিম। সেয়েহে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। ব'লক তেতিয়াহ'লে ভিতৰলৈ যাওঁ। ভিতৰলৈ যোৱাৰ আগতে আপোনালোকক ব'লক ৰুই থকা অকণমান দেখাই আছোঁ ভিডিঅ'। ব'লক। এইয়া দেখিছেনে ৰোৱনীয়ে ৰুই আছে। ব'লক আপোনালোকক অকণমান ওচৰৰ পৰা দেখাওঁগৈ। আৰু আপোনালোকে শুনা পাইছেনে ৰোৱা গোচা ৰুওঁতে যে এটা পানীৰ শব্দ, বোকাৰ এটা গোন্ধ, এইবিলাকৰ এটা সুকীয়া বৈশিষ্ট্য আছে, যিখিনি আচলতে গাঁৱলীয়া মানুহেহে জানিব পাৰে, অনুভৱ কৰিব পাৰে। আৰু এটা কথা ভাবকচোন, মই এখন ওলাই আহোঁতে ছাতি লৈ ওলাই আহিছোঁ, কিন্তু ৰোৱনীকেইজনীয়ে ইমান গৰমত ইমান ৰ'দত ৰুই আছে। ভাবিবলৈ গ'লে এটা আচৰিত কথা হয়নে? আৰু এয়া চাওক, এটা ফাল ৰুই হ'লে আৰু আজি আকাশখন চাওকচোন ইমান ধুনীয়া হৈ আছে। আৰু এইফালে ৰুব বাকী আছে, আজি কমপ্লিটেই হ'বগৈ বাৰু এইখিনি ৰুই। তো ব'লক এতিয়া ভিতৰত যাওঁ আৰু খোৱাৰ কাৰণে কিবা যোগাৰ কৰোঁগৈ। এতিয়া ভাবিছোঁ এটা জ্বলা চাটনি বনাওঁ। পথাৰত খানা চানা খোৱা বুলি ক'লে অকণমান জ্বলাটো হ'লে ভাল লাগে, যাৰ কাৰণে চাটনি বনাব লৈছোঁ। ব'লক আপোনালোককো দেখাই থাকিম। বুট আছে ইয়াত, নৰসিংহ পাত আছে, আৰু মায়ে কৈছে যে পদিনা পাত কেইটামানো দি দিওঁ, সেয়েহে পদিনা পাত আনিবৰ কাৰণে গৈছে। আধা পিচি লৈ বাৰু। আৰু ইয়াতে দি দিম ইয়াৰ এনেকুৱা 2টা জলকীয়া। দেন চাটনি ৰেডি। তো বনাই লওঁ, ঠিক আছে। এয়া দেখিছেনে চাটনিখিনি পিচি ল'লোঁ, কিন্তু ইয়াত নিমখ আৰু টেঙাটো দিয়া নাই, কাৰণ মিক্সিৰ বাতিটোত নিমখ আৰু টেঙা দি দিলে মানে অকণমান মামৰে ধৰা চান্স থাকে। সেয়েহে এতিয়া আৰু অলপমান মানে 2 চামুচ মানেৰে টেঙা আৰু নিমখ দি দিম। তো আমাৰ চাটনি খাবৰ কাৰণে ৰেডি হৈ যাব। দেখিছেনে কিমান ধুনীয়া কালাৰ আহিছে চাটনিটোত। এতিয়া আৰু খোৱাহে কথা। পথাৰত ভাত দিবলৈ যোগাৰ কৰি থকা হৈছে। এইবিলাক ডিম ভাজি, চাটনি, জলকীয়া, ভাত। তো ব'লক ভাতকেইটা দি আহোঁ। ৰোৱনীক ভাত দিবৰ কাৰণে ৰেডি কৰিছে আৰু এতিয়া দিমগৈ এইখিনি। আৰু তেতিয়ালৈকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। আৰু আপোনালোকক চুলিৰ যিটো ৰিজাল্ট সেইটো দেখুওৱা হোৱাই নাই নহয়, কাৰণ এতিয়া চুলিখিনি তিতি আছে। তিতি থাকিলে আপোনালোকেতো গম নাপাব হয়নে? তো চুলিখিনি শুকাই লওক, তেতিয়া আপোনালোকৰ ৰিজাল্টটো দেখাম। তেতিয়ালৈকে আপোনালোকে ভিডিঅ' সম্পূৰ্ণকৈ চাই থাকিব। আৰু আপোনালোকে মোক যদি ইনষ্টাগ্ৰাম আৰু ফেচবুকত ফ'ল' কৰা নাই, ফ'ল' কৰি ল'ব। আইডিটো মই স্ক্ৰীণত লগাই দিম, ফ'ল' কৰি ল'ব, নহ'লে কিন্তু বেয়া পাম। এইফালে জগত লৈ আহিছোঁ দালি, মায়ে পিছফালে আনি আছে ভাত। তাকে দি লওঁ ৰোৱনীকেইজনীক, তাৰপিছত আপোনালোকক একেবাৰে লগ পাই আছোঁ। হেল্ল' এভৰিৱান, গুড ইভিনিং। মই অথনি আপোনালোকক কৈছিলোঁ নহয় চুলিখিনি শুকোৱাৰ পিছত ৰিজাল্টটো দেখাম, আৰু ৰিজাল্টটো আপোনালোকৰ সন্মুখতে আছে। দেখিছেনে চুলিখিনি কিমান ধুনীয়াকৈ স্মুথ হৈ গৈছে, আৰু এনেকৈ হাতখন লগাই দিয়াতে একদম পিছলি আহিছে। সেয়েহে আপোনালোকেও ৱাও এই হেয়াৰ মাস্কটো মানে ৱাও অনিয়ন হেয়াৰ মাস্কটো এবাৰ ব্যৱহাৰ কৰি চাব পাৰে। যদিহে আপোনালোকে কিনিবলৈ নিবিচাৰে, তেতিয়াহ'লে আপোনালোকে ঘৰতেও বনাই ব্যৱহাৰ কৰি চাব পাৰে। DIY যিবিলাক হয়, মানে আমি যদিহে ঘৰতেও অনিয়ন হেয়াৰ মাস্কটো বনাই ব্যৱহাৰ কৰিব পাৰোঁ, তেতিয়াহ'লে সিও আমাৰ চুলিখিনি বহুত বেছি ছফ্ট কৰি দিয়াত, লগতে চুলি নতুনকৈ গজাত সহায় কৰে। সেইটো আপোনালোকে বনাই ব্যৱহাৰ কৰি চাব পাৰে। আৰু মই অথনি কৈছিলোঁ আপোনালোকক আজি আমাৰ ন-ভুই ৰোৱা আছিলে। দেখিছেনে এইবিলাক কঠীয়া ৰোৱা হৈ গ'ল, আৰু এইফালে এইখিনি ৰোৱা হৈ গ'ল। আচলতে আজি আমাৰ খেতি উঠিলে বুলি ক'ব পাৰি। ঘৰৰ ওচৰকেইডৰাহে মানে কৰিছে ঘৰতে। আচলতে মানুহে লগোৱা হয়, নিজে কৰা নহয় বাৰু, নিজে ৰোৱা নহয়ে। তথাপিতো দেউতাহঁত আজিকালি অলপমান বয়স হৈ আহিছে নাই দেউতাহঁতৰ, সেইকাৰণে আৰু আঁতৰৰ যিখিনি খেতি মাটি আছে সেইখিনি আনকে কৰিব দিছে। দেউতাই মানে ঘৰতে কৰা নাই। নিজে মানে ইনভলভ হৈ থাকিলে কামখিনি ভালদৰে হৈ থাকে। সেয়েহে
আনকে দি দিছে আৰু কৰিবলৈ তো সেয়ে আজি এই ভ্লগটোত মই আপোনালোকক হেয়াৰ কেয়াৰটো দেখালোঁ হেয়াৰ কেয়াৰটো কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু দিনটোত কি কৰা হ'ল আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব যদি ভাল পায় এটা লাইক নিশ্চয় কৰি দিব আৰু মোৰ যদি চেনেলত নতুনকৈ আহিছে কোনোবা ফ্ৰেণ্ড তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে ইমান দেৰিলৈকে ভিডিঅ'টো চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ